আজি আমি আনবক্সিং কৰিম এটা নতুন মোবাইল ফোন যেটো নেকি মোৰ হাতত আছে বৰ্তমান Realme C2 এই মোবাইল ফোনটো আমি আনবক্সিং কৰিম আৰু লগতে ইয়াতে কি ফিচাৰ্স আছে বা কি স্পেসিফিকেশন আছে কেনেকুৱা কি আপোনালোকে কিমান দামত কিনিব লাগিব বা কি ফটো স্যাম্পল বহুতো মই ইয়াতে বহুত কিবা টেষ্ট কৰি আপোনালোকক এই ভিডিওটোৰে দেখাম আপোনালোকে নিশ্চয় ভিডিওটো ভাল পাব গতিকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব বিভিন্ন ধৰণৰ নতুনকৈ প্ৰথম আনবক্সিং কৰিব লৈছো মোবাইল ফোন গতিকে আপোনালোকে নিশ্চয় সকলোৱে ভাল পাব গতিকে আহকচোন তাতে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো মই চিত্ৰঞ্জন জনাবলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ প্ৰথমতে যদি বক্সৰ কথা কওঁ তেনেহলে ইয়াতে ওপৰতে লিখা আছে ধুনিয়াকৈ C2 আৰু তলত আছে Realme আৰু ঠিক তেনেকৈ ইয়াতে yellow কালাৰ যিটো বক্স হয় আৰু ইয়াতে বেক সাইড লিখা আছে Realme আৰু কিবা ইয়াতে বিভিন্ন ধৰণৰ বস্তু লিখা আছে যিটো নেকি সাধাৰণতে আমাৰ পঢ়া নহয় আৰু বৰ্তমানো আমি পঢ়িব নালাগে চাওক বহুতে হয়তো কিবা দা কটাৰী কিবা কুঠাৰ কুৰ লৈ আনবক্সিং কৰে মই কোনো ধৰণৰ তেনেকুৱা ধৰণৰ যেটো নেকি ইনপ্ৰেক্টিকেল হয় সেই তেনেকুৱা ইনপ্ৰেক্টিকেল বস্তু দি কেতিয়া মই আনবক্সিং নকৰো গতিকে ইয়াতে চাওক মই অলৰেডি বক্সটো খুলি পেলাইছো ব্লেডেৰে কাটিছো আপোনালোকে যেনেকৈ নৰমালি যেনেকৈ ব্লেডেৰি বা আপোনালোকে হাতেদি বহুতে হয়তো কৰি দিব পাৰে গতিকে জাস্ট মই এনেকৈ কৰিছো কৰাৰ পাছত এটো আনবক্সিং কৰি দিছো এটা চাওক বক্সটো যদি মই খুলি দিও খোলাৰ লগে লগে ইয়াতে প্ৰথমতে আহিব হেই ওয়েলকাম টু Realme family তাৰমানে মোক ওয়েলকাম কৰিছে Realme যেহেতু এটা নতুন মোবাইল ফোন কিনিছো আৰু লগতে ইয়াতে Realme আছে আৰু ইয়াতে হয়তো ভিতৰত ইউজাৰ গাইড আছে বৰ্তমান এখিনি সাইডত ৰাখিলো সাইডত ৰাখাৰ পিছত মোবাইলটোলৈ ডাইৰেক্টলি আহিছো ইয়াতে মোবাইলটো দেখিছে ওয়াও এটা ধুনিয়া মোবাইল ফোন এই যে মোবাইল ফোন এই মোবাইল ফোনটো দুটা ভেৰিয়েন্টত পোৱা যায় প্ৰথমতে 2GB 16GB আৰু আনটো হৈছে 3GB 32GB 2GB 16GB টোৰ দাম হৈছে 5999 টকা আৰু যেটো 3GB 32GB হয় হেতু হৈছে 7999 টকা মই আনিছো যেটো ডায়মণ্ড ব্ল্যাক হয় ইয়াতে ধুনিয়াকৈ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ডায়মণ্ড কোডেড হয় গোটে বেক সাইডটো ডায়মণ্ড কোডেড হয় যেটো নেকি এটা ধুনিয়া এটা লুকস এটা দিছে আৰু ফ্ৰন্ট সাইডে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ডিউ ড্ৰপ এটা নটস আছে আৰু যিখন ডিসপ্লে হয় এই ডিসপ্লেখনৰ সাইজটো হৈছে 6.1 ইঞ্চিৰ এখন ডিসপ্লে তেওঁলোকে দিছে যেটো নেকি HD+ ডিসপ্লে বৰ্তমান ফোনটো অন কৰি দিছো অন কৰি দিয়াৰ পাছত আপোনালোকক দেখাবলৈ ওলাইছো বাকি যিখিনি বস্তু আছে সেই বস্তুখিনি ইয়াতে হয়তো আপোনালোকে আৰু এটা বস্তু হয়তো দেখা নাই যেটো নেকি ফিংগাৰপ্ৰিন্ট ইয়াতে ফিংগাৰপ্ৰিন্ট সেন্সৰটো আপোনালোকে দেখিবলৈ নাপায় যদি আপোনালোকে ইয়াতে যদি তেনেকুৱা লক সিস্টেমটো ব্যৱহাৰ কৰিব বিচাৰে তেনেহলে আপোনালোকে যেটো নেকি ফেস আনলক হয় সেই ফেস লকটো আপোনালোকে ব্যৱহাৰ কৰিব লাগিব প্ৰথমতে যদি কবলৈ যাওঁ তেনেহলে আপোনালোকে ইয়াতে ডুৱেল ৰিয়াৰ কেমেৰা সেটআপ পাব যত আপোনালোকে 13 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ ডুৱেল ৰিয়াৰ কেমেৰা সেটআপ যাৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ স্মাৰ্টাৰ AI ফটোগ্ৰাফি আপোনালোকে তুলিব পাৰিব HDR বিউটিফিকেশন বুকে এফেক্ট স্লো মোড 1080p ৰেকৰ্ডিং তেনেকুৱা ধৰণে আপোনালোকে এই মোবাইল ফোনটোৰ যোগেদি আপোনালোকে ৰিয়াৰ কেমেৰা তুলিব পাৰিব আৰু লগতে বিভিন্ন ধৰণৰ ফটো স্যাম্পল কিছুমান আপোনালোকক মই দেখাই দিব বিচাৰিছো ইয়াতে চাওক মই এইটো ফটো তুলিছিলো এই ফটোটো দিনৰ ভাগতে তুলিছো যেহেতুকে ঠিক তেনেকৈ যেটো বুকে যেটো এফেক্ট বা ব্লাৰ হৈছে নাই আপোনালোকে যদি চাব বিচাৰিছে তেনেহলে চাওক ইয়াতে মই এই যেটো ফটো হৈছে এই ফটোটো একদম ক্লোজ আপ কৰি পেলাই তুলিছিলো যাৰ ফলত নেকি এটা ধুনিয়া এটা ব্লাৰ এফেক্ট এটা আপোনালোকে পাইছে নেক্সট যদি আপোনালোকে চাই যে ফ্ৰন্টৰ ক্ষেত্ৰত ফ্ৰন্টত আপোনালোকে দেখিছে যেটো নটস আছে সেই নটসটোতে ধুনিয়াকৈ তেওঁলোকে কেমেৰাটো দিছে যেটো নেকি 5 মেগাপিক্সেলৰ আপোনালোকে পাব 5 মেগাপিক্সেলৰ কি কেনেকুৱা কি আউটপুট দিছে বা কেনেকুৱা কি সেলফি তুলিছে আপোনালোকে হয়তো স্ক্ৰিনত দেখি আছে মই ইয়াতে যেটো সেলফি কেমেৰা হয় সেই সেলফি কেমেৰাটো দিয়ে এই যিখন ফটো আছে এই ফটো কিখন তুলিছিলো পাৰফৰম্যান্সৰ ক্ষেত্ৰত যদি এই মোবাইল ফোনটো আমি কবলৈ যাওঁ তেনেহলে ইয়াতে আপোনালোকে MediaTek Helio P22 প্ৰচেছৰ পাব যেটো নেকি 2.0 ক্লক স্পীডত ৰান কৰে নেক্সট ইয়াতে বেটাৰীটো যথেষ্ট ভাল দিছে যেটো নেকি 4000 mAh ৰ বেটাৰী দিছে যাৰ ফলত নেকি আপোনালোকে গোটেই দিনটো ধুনিয়াকৈ আপোনালোকে চলাব পাৰিব যদি আপোনালোকে এই যেটো মোবাইল ফোন এই মোবাইল ফোনটোত যদি আপোনালোকে SD কাৰ্ড লগাব বিচাৰে তেনেহলে আপোনালোকে ইয়াতে SD কাৰ্ডো লগাব পাৰে কাৰণ ইয়াতে ডেডিকেটেড এটা স্লট দিয়া হৈছে দুখন সিম লগোৱাৰ পাছতো যদি আপোনালোকৰ এখন মাইক্ৰো SD কাৰ্ড আপোনালোকে লগাব বিচাৰে তেনেহলে আপোনালোকে ইয়াতে যেটো স্লট আছে সেই স্লটটোত আপোনালোকে লগাই ল'ব পাৰে যেটো মোবাইল ফোন এই মোবাইল ফোনটো যেহেতুকে 7999 টকা বৰ্তমান দাম হৈছে এই যেটো দাম এই দামটোৰ হিচাপত এই মোবাইল ফোনটোৰ যেটো যিখিনি স্পেসিফিকেশন দিছে বা যেটো ইয়াতে আপোনালোকে যিখিনি ফিচাৰ্স পাইছে বা দেখিবলৈ যেনেকুৱা যেটো লাইট ওয়েট বা ইমান বেছি হেভি ওয়েটো নহয় একদম ধুনিয়া এটা লুকস দিছে আৰু আপোনাৰ যেতিয়া আপুনি হাতত যেতিয়া এই মোবাইল ফোনটো ল'ব যথেষ্ট এটা ভাল এটা লুকস এটা দিব যাৰ ফলত নেকি এই যেটো দাম এই দামটোৰ ক্ষেত্ৰত এই মোবাইল ফোনটো যথেষ্ট ভাল বুলি ক'ব লাগিব ইমান বেছি বেয়া বুলি ক'ব নোৱাৰি যদি আপুনি এই মোবাইল ফোনটো কিনিম বুলি ভাবে তেনেহলে আপোনালোকে ফ্লিপকাৰ্টৰ পৰা কিনিব পাৰে বা Realme যেটো অফিচিয়েল ওয়েবসাইট আছে তাৰ পৰাও আপোনালোকে কিনিব পাৰে মই মোৰ ডেসক্ৰিপচনত লিংক দিম সেই লিংকৰ পৰা আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে কিনি ল'ব পাৰে ধন্যবাদ আনবক্সিং একচুয়ালি মই প্ৰথম কৰাৰ দৰে হ'ব ইমান বেছি এক্সপেৰিয়েন্স নাই গতিকে ইমান বেছি ভাল নহলে যদিও আপোনালোকক ভৱিষ্যতে মই আৰু ভালকৈ আপোনালোকক দিবলৈ চেষ্টা কৰিম কাৰণ চাওক যদি বস্তুটা যদি অলপ নতুন দৰে হয় তেনেহলে যথেষ্ট কনফিউজন হয় গতিকে মোৰো তেনেকুৱা ধৰণে হৈছে আনবক্সিং আগতে মই কৰা নাই যেহেতুকে ট্ৰাই কৰিছো
ভৱিষ্যতে আৰু বহুত নতুন নতুন ভিডিঅ' আহি আছে আপোনালোকে সাপোৰ্ট কৰিব এনেকৈ যদি আপোনালোকে সাপোৰ্ট কৰি গৈ থাকে তেনেহলে আপোনালোকক মই প্ৰতিটো নতুন মোবাইলৰে আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম ধন্যবাদ অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম জয় অসম